নমস্কাৰ মিডিয়াটিনৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা। অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই। ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস। ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিলে লাভলীনা বৰগোহাঁই। ছেমি ফাইনেলত তুৰ্কীৰ বুছেনা চাৰমেনেলীৰ হাতত পৰাস্ত হৈছে লাভলীনা। দুৰ্দান্ত যুঁজ দিও ছেমিত পৰাস্ত লাভলীনা। 5-0 ব্যৱধানত পৰাস্ত হৈছে লাভলীনা বৰগোহাঁই। অলিম্পিকত পদক জয়ী প্ৰথম অসমীয়া লাভলীনা বৰগোহাঁই। লাভলীনাৰ পদক লাভত ৰাজ্যজুৰি উল্লাস। জন্মভূমি বৰপথাৰত আনন্দৰ বন্যা। অলিম্পিকত ইতিহাস ৰচিছে অসম কন্যা লাভলীনাই। ব্ৰঞ্জৰ পদক জয় কৰি ৰচিছে ইতিহাস। ব্ৰঞ্জৰ পদকেৰে দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে লাভলীনাই। ছেমি ফাইনেলত তুৰ্কীৰ বুছেনা চাৰমেনেলীৰ হাতত পৰাস্ত লাভলীনা। দুৰ্দান্ত যুঁজ দি ছেমিত পৰাস্ত হৈছে লাভলীনা। 5-0 ব্যৱধানত পৰাস্ত লাভলীনা বৰগোহাঁই। আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে সমগ্ৰ দেশ উৎফুল্লিত হৈ পৰিছে। আনন্দৰ বন্যা দেখিবলৈ পোৱা গৈছে। এক উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ব্ৰঞ্জৰ পদক জয় কৰি ইতিহাস ৰচিবলৈ সক্ষম হৈছে লাভলীনা বৰগোহাঁই। প্ৰিয়ংকা, চাওক, আজি যদি আমি 1896 অলিম্পিক আৰম্ভ হৈছিলে, গতিকে 125 বছৰীয়া অলিম্পিকৰ যি ইতিহাস, আমি অসমৰ পৰা তেতিয়াই তালিমেৰণ আও, তাৰপিছত দীপাংকৰ ভট্টাচাৰ্য, শিৱ থাপা, জয়ন্ত তালুকদাৰ যোৱাৰ পিছত এইবাৰ লাভলীনা গৈছিলে আৰু লাভলীনাই প্ৰথমবাৰ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিয়েই ব্ৰঞ্জৰ পদকেৰে অসম তথা ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। আজি যিখন খেল আছিলে, এই খেলখনটো সকলো ভাৰতীয়ই চাইছে, আমি অসমৰ মানুহে চাইছোঁ, উত্তৰ পূৰ্বাঞ্চলৰ সকলো লোকে চাইছে। কিন্তু ইয়াৰ বেকগ্ৰাউণ্ডৰ যিখিনি কাহিনী আছিলে, সেইখিনি হ'ল যে যিজন মেইন যিজন ৰেফাৰী আছিলে, সেইজন আছিল কিউবান ৰেফাৰী, আৰু যিখিনি আন ৰেফাৰী জাজবিলাক যে আছিল, তেওঁলোকে যোনে যোনে নম্বৰখিনি দিলে, তেওঁলোক আছিল কলম্বিয়ান, তেওঁলোক আছিল আলজেৰিয়াৰ, তেওঁলোক আছিল শ্ৰীলংকাৰ, আৰু তেওঁলোকে আজি পইণ্ট দিলে প্ৰথম ৰাউণ্ডত বা ছেকেণ্ড ৰাউণ্ড আৰু থাৰ্ড ৰাউণ্ড, তিনিটা ৰাউণ্ডত খেল অনুষ্ঠিত হৈছিলে। ফাৰ্ষ্ট ৰাউণ্ডতো বুছেনাজৰ পক্ষত দিছে, ছেকেণ্ড ৰাউণ্ডতো বুছেনাজৰ পক্ষত দিছে, আৰু থাৰ্ড ৰাউণ্ডতো তুৰ্কী খেলুৱৈগৰাকীৰ ফেভাৰতে পইণ্ট দিছে। গতিকে আমি 5-0 হাৰিছোঁ, কিন্তু হাৰিলেও খুব সুন্দৰ যুঁজ দিছিলে। আৰু আমাৰ যিগৰাকী বৰগাছ, যিগৰাকী আমাৰ কোচ আছিলে, তেওঁ যথেষ্টখিনি শিকাইছিলে লাভলীনাক, আৰু তেওঁৰ আণ্ডাৰত লাভলীনাই দিনে দিনে বেছি তেওঁক আৰু বেছি উন্নত হৈ গৈ আছিল খেল। এতিয়া যিটো তুৰ্কীৰ যিগৰাকী বিশ্বৰ 1 নম্বৰ স্থানৰ খেলুৱৈ, এই খেলুৱৈগৰাকীৰ বিৰুদ্ধে জয়লাভৰ বাবে তেওঁৰ ভিডিঅ' কিছুমান পুৰণা খেলৰ এইবোৰ চাইছিলে, কেনেকৈ প্ৰি কোৱাৰ্টাৰ ফাইনেল জিকিলে, কেনেকৈ কোৱাৰ্টাৰ ফাইনেল জিকিলে, সেইবোৰ চাইছিলে। কিন্তু আজি কোৰ্ট যেতিয়া ৰিঙত নমাৰ পিছতেই বুছেনা যে এনেধৰণে আক্ৰমণাত্মক হৈছিলে, যাৰ বাবে অকণমান ক'ৰবাত নহয় ক'ৰবাত আত্মবিশ্বাস হেৰুৱাইছিলে আৰু তাৰ বাবে আমি খেলখন বেয়া হ'ল। যিয়ে নহওক, আজি নেহেৰু ষ্টেডিয়ামত কিছু সময় আগতে আমি দেখিছিলোঁ যে অসম আমাৰ অসম চৰকাৰৰ ক্ৰীড়া বিভাগৰ ফালৰ পৰা আৰু অসম অলিম্পিকৰ ফালৰ পৰা বৃহৎ স্ক্ৰীণ লগাই দিছিলে, তাতে খেল চাইছিলে সকলোৱে। কিন্তু যেতিয়া পৰাজয় বৰণ কৰিলে, সকলোৱে তাৰ পৰা অলপ দুখ মনেৰে উভতি গ'ল, কাৰণ ব্ৰঞ্জ পদকৰ কাৰণে ইতিমধ্যে চেলিব্ৰেশ্যন কৰিছেই, কাৰণ এইটো কনফাৰ্ম হৈছে আজি দুদিন তিনিদিন আগতেই। গতিকে আজি আমি ভাবিছিলোঁ যে ফাইনেলত প্ৰৱেশ কৰিব, কাৰণ আজি বিশ্বৰ 1 নম্বৰ খেলুৱৈগৰাকীৰ বিৰুদ্ধে জয়লাভ কৰিলে আমি স্বৰ্ণ পদকটো নিশ্চিতই আছিলে, কাৰণ এফালৰ পৰা যে ফাইনেল আহিব আৰু এগৰাকী খেলুৱৈ, তেওঁ ইমান টাফ নহয়, তেওঁ 8 নম্বৰ 10 নম্বৰৰ খেলুৱৈ, আজিয়েই টাফ আছিলে। গতিকে আমি তথাপিও ভাবিছিলোঁ, কিন্তু আমি ভবা কথাটো নহ'ল আৰু সমগ্ৰ অসমবাসীয়ে আজি মন্দিৰত পূজা দিছিলে, মছজিদত দোৱা কৰিছিলে, নামঘৰত সেৱা কৰিছিলে। কিন্তু তথাপিও লাভলীনা ভাল খেলিলে, অসমলৈ প্ৰথমটো পদক কঢ়িয়াই আনিলে। এতিয়া অসম বক্সিং সন্থাৰ সাধাৰণ সম্পাদক, ভাৰতীয় বক্সিঙৰ ছেক্ৰেটেৰী জেনেৰেল হেমন্ত কলিতা, তেখেতে আমাক জনাইছে যে অহা দুদিন পিছতে 5-6 তাৰিখে লাভলীনাই নতুন দিল্লীলৈ আহিব আৰু আহিয়েই তেখেতে প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰি পোনে পোনে গুৱাহাটীলৈ আহিব আৰু তেখেতক ৰেড কাৰ্পেটেৰে অসম চৰকাৰে বৰজাৰ বিমানবন্দৰ আদৰণি জনাব আৰু তাৰ পৰা তেখেতে তাজ বিমানতাত থাকিব, ৰাজ্যিক মৰ্যাদা দিব তেখেতক আৰু ষ্টেট গেষ্ট হিচাপে থাকিব। তাৰপিছত তেখেতে নিজৰ ইয়াতে এটা চৰকাৰী সম্বৰ্ধনা হ'ব, সম্বৰ্ধনা হোৱাৰ পিছত তেখেত যাব গোলাঘাটলৈ, গোলাঘাটলৈ গৈ তাত গোলাঘাটৰ বাৰমুখীয়া গাঁও বৰপথাৰত এটা মাক দেউতাকৰ ওচৰলৈ যাব, সম্বৰ্ধনা জনাব। তাৰ পৰা উভতি অহা আগতেই অসম বক্সিং সন্থাইও অৱশ্যে এটা বিশাল সম্বৰ্ধনা পৰ্ব অনুষ্ঠিত কৰিব, য'ত সকলো সংগঠন, দল সংগঠনে সকলোৱে তেওঁলোকে সম্বৰ্ধনা জনাব পাৰিব। মানে এনেকুৱা নহয় যে ঘৰে ঘৰে বা বিহু কমিটিয়ে, পূজা কমিটিয়ে তেওঁ গৈ গৈ সম্বৰ্ধনা লৈ থাকিব, তেনেকুৱা নহয়। নিৰ্দিষ্টকৈ
মাত্র সরকারি একটা প্লেটফর্ম থাকিব আর বক্সিংয়ের একটা প্লেটফর্ম থাকিব আর একটা বারমুখিয়া গাঁওর একটা প্লেটফর্ম থাকিব তিনটা সম্বর্ধনা অনুষ্ঠান অনুষ্ঠিত করেছে মানে পুনরবার কোথাও রাজ্যিক মর্যাদার ইয়াত স্টেট গেস্ট অনার দিব রেড কার্পেটে মুখ্যমন্ত্রী ডাঙরিয়া বর্জার বিমানবন্দর বা আদরি আনব এই মুহূর্তে এক্সক্লুসিভ খবরখিনি আমার নিউজ এইটিন অসম নর্থ ইস্টক আমি জানাইছো আমার কিছু সময় আগে এই খবরখিনি সংসদীয় পরিকল্পনা দপ্তর মন্ত্রী জনসংযোগ বিভাগের মন্ত্রী পীযূষ হাজরিকা ডাঙরিয়া আমাক জানাইছিলে গতি এই খবরখিনি আর বক্সিং সন্থার সাধারণ সম্পাদক হেমন্ত কলিতা তেখেতে জানাইছে গতি আমি জানালো যে আমি লাভলীনাক লৈ সকলোৱে আমি আনন্দত উৎফুল্লিত হয়ে আছো দীপাকৰ ভট্টাচাৰ্য পদক আনিব পৰা নাছিলে তালিমেৰ নাও পৰা নাছিলে শিৱ থাপাই পৰা নাছিলে জয়ন্ত তালুকদাৰ পৰা নাছিলে চাৰিজনে নোৱাৰা কামটো লাভলীনাই প্ৰথমবাৰ গৈয়ে কৰি দেখুৱালে আৰু আমাৰ সকলোকে আমি আনন্দিত অনুভব করছি তার বাবে প্রিয়াঙ্কা হয় নিশ্চয়কৈ ধন্যবাদ জানাইছো আর ইতিমধ্যে আমাক বিপুল বর্মনে জানাইছে পীযূষ হাজরিকা জনমতে রাজ্যিক মর্যাদা দিব লাভলীনা বৰগোহাঁইক অলিম্পিকত ইতিহাস রচিছে অসম কন্যা লাভলীনায় ব্রঞ্জ পদক জয় করে রচিছে ইতিহাস আর ব্রঞ্জ পদকের দেশলৈ গৌরব কঢ়িয়াই আনিবলে সক্ষম হয়েছে লাভলীনা বৰগোহাঁই অলিম্পিকত পদক জয়ী প্রথম অসমীয়া লাভলীনা বৰগোহাঁই লাভলীনার পদক লাভত রাজ্যজুড়ি উল্লাসের সৃষ্টি হয়েছে আনন্দ উল্লাস সকলোতে দেখিবলৈ পোৱা গৈছে জন্মভূমি বৰপথাৰটো আনন্দ পন্যা দেখিবলৈ পোৱা গৈছে।